গোৱালপাৰা জিলাৰ এগৰাকী খুব সক্ৰিয় কাৰ্যকৰ্তা আৰু খুব জনপ্ৰিয় আছিল তেওঁ নিজৰ অঞ্চলত আৰু গোৱালপাৰা জিলাটো এগৰাকী নিষ্ঠাবান কাৰ্যকৰ্তাৰ আমি সেইদিনাখন গমেই পাওঁ যে এটা খুব নিৰ্মমভাৱে হত্যা কৰা হ'ল আৰু আজি গোৱালপাৰাত আমি উপস্থিত হৈ আমাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকো লগ কৰিলোঁ গোটেই বিষয়টো আমি এখন স্মাৰকো দিছোঁ তেওঁলোকক যে অতি সোনকালে ইতিমধ্যে ক্ষিপ্ৰতাৰে কাম চলি আছে আৰু আজি আৰু এজনক কৰায়ত্ব কৰিছে গতিকে বিষয়টো হৈছে যে আমাৰ সমাজখনত ঘটনাবিলাক ঘটি আছে কিন্তু ক'ৰবাত নহওক ক'ৰবাত হয়তো আইনৰ কুৰুঙা হওক কিবা পাকতে পৰি পেলাই মানে হত্যাকাৰী হওক বা অভিযুক্ত হওক যিধৰণৰ শাস্তি পাব লাগে বা যি নহওক ক'ৰবাত নহওক ক'ৰবাত যেন এনেকুৱা ধৰণৰ এটা অনুভৱ হয় যে যদি শাস্তিটো যদি খুব দৃষ্টান্তমূলক হয় মোৰ বোধহয় তেতিয়া আৰু এনেকুৱা ধৰণৰ কাম এটা কৰিবৰ কাৰণে চিন্তা কৰিব দহবাৰ গতিকে আমি কৈছোঁ যে হত্যাকাৰীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক যাতে আমাৰ কোনো ধৰণৰ এনেকুৱা ব্যক্তিৰে এনেকুৱা ধৰণৰ চিন্তা কৰিব নোৱাৰে আৰু আজি তেখেতৰ ইয়াতে পৰিয়ালতো আহিলোঁ ছোৱালী দুজনীৰ লগতো কথা পাতিছোঁ তেখেতৰ স্বামীৰ লগতো কথা পাতিলোঁ আৰু তেখেতৰ আত্মাৰ চিৰশান্তি লাভ কৰক পৰিয়ালবৰ্গলৈও সমবেদনা জ্ঞাপন কৰিছোঁ গতিকে ক্ষিপ্ৰতাৰে চলি আছে সুৰক্ষিত অসুৰক্ষিত সেইটো এটা বাক্যতে আপুনি কৈ দিব নোৱাৰে যিহেতু অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমাৰ চৰকাৰখনৰ দিনত আজি ক্ষিপ্ৰতাৰে যিকোনো তদন্ত প্ৰক্ৰিয়া চলি আছে আজি এইটো এই কেছটো ফাৰ্ষ্ট ট্ৰেকত সোনকালে যাতে গৈ পেলাই এটা ৰিজাল্ট এটা আনি দিব পাৰে তদন্ত প্ৰক্ৰিয়া যাতে সমাপন হয় হত্যাকাৰী যাতে চিনাক্ত কৰিব পাৰে সেই ধৰণৰ প্ৰক্ৰিয়া চলি আছে চাওক মোৰ ইয়াতে ক'বলগীয়া দুটা বিষয় আছে এটা বিষয় হৈছে যে এটা চিন্তা কৰিবলগীয়া হৈ আছে যে আমাৰ যিহেতু সামাজিক ব্যৱস্থা এটা আছে আমি মহিলা হওক পুৰুষ হওক আমি জীৱন ধাৰণৰ কাৰণে আমি কাম কৰাৰ কাৰণে ওলাই যাবই লাগিব আমি মানুহৰ লগত বিশ্বাসত বা অবিশ্বাসৰ আধাৰতেই হওক আমি আগন্তুক দিনত চলি যাব লাগিব বিশেষকৈ মহিলাসকলৰ ক্ষেত্ৰত মই ভাবোঁ যে এই বিশ্বাসৰ কাম কৰি যোৱাৰ ক্ষেত্ৰত কিন্তু আমি সজাগতা আৰু মানে সাৱধানতা অৱলম্বন কৰি পেলাই আমি কাম কৰি যাব লাগিব কাৰণ আমি এই ঘটনাটোৰ পিছত এনেকুৱা নহয় যে কোনো মানুহ ৰৈ যাব তেনেকুৱা নহয় আকৌ আগন্তুক দিনত কাম কৰি যাব লাগিব ময়ো কাম কৰি যাব লাগিব গতিকে মই ভাবোঁ যে সাৱধানতাটো অৱলম্বন কৰিব লাগিব সচেতনতাটো ৰাখিব লাগিব লগত আৰু দ্বিতীয় বিষয়টো হৈছে যে ঠিক আছে আমাৰ সমাজত ভাল আৰু বেয়া দুটা কথাই আছে গতিকে এনেকুৱা ধৰণৰ ঘটনা বা অপৰাধ হৈ থাকিব পাৰে ইজনে আনজনৰ মাজত কিন্তু এই চিন্তাটো এটা কৰিবলগীয়া হৈ আছে যে একেবাৰে নিৰ্দয়ভাৱে মাৰি কাটি একদম হত্যা পৰ্যায়লৈকে লৈ যাব এইটো কোনটো মানসিকতা কোনখন সমাজৰ পৰা এইটো আহি আগতে গোটেই বিষয়টো চাই আছে হয়তো আৰু দুই তিনিদিনৰ ভিতৰত তেওঁলোকে গোটেই কথাখিনি ৰাখিব আৰু এটা ভাল লাগিছে যে মুখ্যমন্ত্ৰী মহোদয়ে খুব তৎপৰতাৰে গোটেই বিষয়টো সমগ্ৰভাৱে পোনপটীয়াকৈ চাই আছে আৰু পৰিয়ালটোৰ লগত তেখেতসকলে ফোনযোগে কথাও পাতিছে আশ্বাস দিছে আৰু আমাৰ গোৱালপাৰা জিলাটো খুব সুন্দৰভাৱে তেখেতসকলে আৰক্ষী অধীক্ষকে খুব সুন্দৰভাৱে গোটেই বিষয়খিনি নি আছে কিছু ধৈৰ্য ধৰাৰ প্ৰয়োজনীয়তা আছে আমাৰ জননী নাথৰ স্বামীয়ে ইতিমধ্যে কৈছে ৰাজনৈতিক হত্যাকাণ্ড হোৱা বুলি এতিয়া আপুনি মই একো মন্তব্য দিব নোৱাৰোঁ ৰিজাল্টটো তদন্ত প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিবলৈ দিয়ক ৰিজাল্টটো যেতিয়া আহিব আপুনি মই সকলোৱে এটা সময়তে জ্ঞাত হ'ম সেইটো আপোনালোকে নিজেই দেখা পাইছে এজন আৰক্ষী সঞ্চালক প্ৰধানে নিজেই আহি ইয়াতে গোটেই কথাখিনি পাতি থৈ গৈছে গতিকে মই ভাবোঁ যে সেইবিলাক আৰু ইয়াতে অনাৰ কোনো প্ৰয়োজনীয়তা নাই বৰ্তমান সময়ত এজন বিষয়ে চাওক সেই বিষয়ত মাত মাতিবৰ কাৰণে স্বয়ং মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে নহয় আৰু ডিজিপি মহোদয় আছে গতিকে সেই স্তৰলৈকে কথা কোৱাৰ অধিকাৰ মোৰ নাই মই এগৰাকী মহিলা আমাৰ কাৰ্যকৰ্তা এগৰাকী মই সেই দৃষ্টিভংগী দি আহিছোঁ আৰু দ্বিতীয়তে আমাক এটা বস্তু লাগে এতিয়া যে হত্যাকাৰী যিটো চিনাক্ত হৈছে এজনটো বাৰু লৈছে গোটেই তদন্ত প্ৰক্ৰিয়াটো সমাপন কৰাৰ পিছত যেতিয়া হত্যাকাৰীজন চিনাক্ত হ'ব যে অমুক এইটো এইটো কাৰণতে কৰিছিলে বা এনেকৈ এনেকৈ কৰিছিলে দৃষ্টান্তমূলক শাস্তি লাগে আমাক সেইটো লাগে কাৰণ এইটো যেতিয়া শাস্তিটো নেদেখিব বা যেতিয়া এইটো গম নাপাব মানুহে যদি উজ্জ হৈ থাকে তেতিয়াহ'লে কিন্তু এনেকুৱা ধৰণৰ কেছ আকৌ কৰিব এই মানসিকতাটো শেষ নহ'ব গতিকে এনেকুৱা ধৰণৰ কৰ্ম কৰিলে এনেকুৱা ধৰণৰ শাস্তি পায় এনেকুৱাকৈ ভুগিব লাগিব সেই বস্তুটো আমাৰ প্ৰত্যেকগৰাকী যাৰ অপৰাধ প্ৰৱণতা আছে তেওঁলোকে এই বিষয়টো গম পাব লাগিব।